লৈ আপোনালোকক পুনৰ স্বাগতম জনাইছো আজি মই বনাবলৈ লৈছো কমলাৰ জুস খুবে সহজ পদ্ধতিৰে আপোনালোকক কমলাৰ জুস বনাই দেখুৱাম মই আহকচোন কেনেকৈ বনাও চাইলো কমলাখিনি মই ভালকৈ ধুই লৈছো এতিয়া মই ইয়াৰ পৰা বাকলিখিনি এৰুৱাই লম এয়া মোৰ গোটেইখিনি কমলাৰ বাকলি এৰুৱা হৈ গ'ল এতিয়া মই এইখিনি মাজেৰে দুফাল কৰি কাটি লম আৰু গুটিবিলাক এৰুৱাই লম গোটেইবিলাক কমলাৰ পৰা মই এনেকৈ গুটিবিলাক উলিয়াই লম এতিয়া মই এইখিনি মিক্সিত দি দিম আৰু মই ইয়াত অলপমান পানী দি দিম ভালকৈ ব্লেণ্ড হোৱাৰ কাৰণে এতিয়া মই মিক্সিটো অন কৰি দিম 30 ছেকেণ্ডৰ কাৰণে বন্ধ কৰি দিম কন্টিনিউ চলাই থাকিলে যদি মই দুই এটা গুটি ৰৈ গৈছে তেতিয়া হলে গুটিবিলাক ব্লেণ্ড হৈ যাব আৰু অলপমান দিকেনে লগে লগে নমাই দিলে গুটিবিলাক ভাঙি নাযায় আৰু জুসটো খাবলৈ সোৱাদ হয় গুটিবিলাক যদি ভাঙি যায় তেতিয়া হলে টেষ্টটো বেয়া লগা হয় জুসখিনি দেখিবলৈ এনেকুৱা হৈছে এতিয়া মই এটা ডাঙৰ বাউল লৈছো আৰু তাত এখন ডাঙৰ চেকনি লৈছো এখিনি মই ভালদৰে চেকনিখনৰে চেকি লওঁ এতিয়া মই চেপি চেপি ভালদৰে ৰসবিলাক উলিয়াই লওঁ দেখিছে নহয় মোৰ দুই এটামান গুটি ৰৈ গৈছে আৰু এইবিলাক গোটা গোটা হৈ আছে মই যদি একেৰাহে মিক্সিটো চলাই থাকিলোঁ হয় তেতিয়াহ'লে গুটিবিলাক ভাঙি গ'লে হয় আৰু জুচটো খাবলৈ খুব বেয়া লাগিলে হয় এতিয়া দেখিছে অলপ সময় মই দিছোঁ আকৌ বন্ধ কৰিছোঁ আৰু দিছোঁ আকৌ বন্ধ কৰিছোঁ এনেকৈ চলালে গুটিবিলাক গোটা গোটা হৈ থাকে এয়া চাওক কমলাৰ জুচখিনি দেখিবলৈ ইমান সুন্দৰ হৈছে ৰংটো বৰ ধুনীয়া হৈছে এতিয়া মই ইয়াক এতিয়া মই এইখিনি এটা গ্লাছত উলিয়াই লওঁ এয়া মোৰ ৰেডি হৈ গ'ল অৰেঞ্জৰ জুচ আপোনালোকেও এনেকৈ ঘৰত বনাই খাব পাৰে এবাৰ খাই চাবচোন আৰু কমেণ্টত জনাব মোক বজাৰত নোযোৱাকৈয়ে খুব সুন্দৰকৈ ঘৰতে এনেকৈ কম খৰচতে বনাই খাব পাৰি ভিডিঅ'টো যদি ভাল লাগিছে তেতিয়াহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি দিব তেতিয়াহে আগলৈ মোৰ ভিডিঅ'বিলাক আপোনালোকে পাই থাকিব